মৰমৰ অকণিহঁত আজি আমি কেইটামান অতি সৰু বাক্য পঢ়িবলৈ চেষ্টা কৰোঁ আহা বল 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 ধৰ ধৰ বল ধৰ কমল কমল বল বল ধৰ ধৰ কমল বল ধৰ বহ বহ ক ন অকণ বহ বহ অকণ বহ ধ ন অন্তিষ্ঠ ৰ ধনৰ ও প্ৰথম চ অন্তিষ্ঠ ৰ ত ওচৰত বহ বহ ধনৰ ওচৰত বহ আ ন আন কল কল আ ন আন কল আন ত প ন তপন কল কল আ ন আন তপন কল আন অনিষ্ট ৰ খ ৰস অ ল প অলপ ৰস ৰস অলপ ৰস গ দ্বিতীয় চ ৰ গছৰ তল তলত ৰস ৰস গছৰ তলত ৰস গ অন্ত্যেষ্ঠ ৰ ম গৰম ব অন্ত্যেষ্ঠ ৰ বৰ গ ৰ ম গৰম বৰ গৰম প্ৰথম চ হ ৰ ত চহৰত বৰ বৰ গ ৰ ম গৰম চহৰত বৰ গৰম ল খ ব অন্ত্যেষ্ঠ ৰ খবৰ ল খবৰ ল অ ক দন্ত্য ন ৰ অকণৰ খ ব ৰ ল অকণৰ খবৰ ল ক ম কম দন্ত্য দ ৰ দৰ ক ম কম দৰ কম ক ল ৰ কলৰ দ ৰ দৰ ক ম কম কলৰ দৰ কম